দেশৰ উপৰাষ্ট্ৰপতি তথা ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধানকৰক ইটিকিং কৰাৰ কাৰ্য সহজভাৱে ল'ব পৰা নাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মঙ্গলবাৰে তৃণমূল কংগ্ৰেছৰ সাংসদ সদস্য কল্যাণ বন্দ্যোপাধ্যায়ে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ গৈ সংসদৰ মজিয়াত সংসদৰ চৌহদত জগদীপ ধনকৰক তুচ্ছতাচিল্য কৰা পৰিলক্ষিত হ'ল। জগদীপ ধনকৰৰ যি কথনশৈলী, সেই কথনশৈলীৰ মিমিক্ৰি কৰা পৰিলক্ষিত হ'ল আৰু তেওঁৰ সন্মুখত ৰখি আন এগৰাকী সাংসদ কংগ্ৰেছৰ ৰাহুল গান্ধী তেওঁ কল্যাণ বন্দ্যোপাধ্যায়ৰ এই কাৰ্যক ভিডিঅ' ৰেকৰ্ডিং কৰা পৰিলক্ষিত হৈছিল। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জগদীপ ধনকৰৰ সৈতে টেলিফোন যোগে বাৰ্তালাপত লিপ্ত হ'ল আৰু সমগ্ৰ ঘটনাক্ৰমক দুৰ্ভাগ্যজনক আখ্যা দিলে। তেওঁ ক'লে তেওঁ যোৱা 20 বছৰ ধৰি এনেধৰণৰ তুচ্ছতাচিল্যৰ সন্মুখীন হৈ আছে, এনেধৰণৰ ইটিকিঙৰ সন্মুখীন হৈ আহিছে, কিন্তু সংসদৰ মজিয়াত, পবিত্ৰ সংসদৰ মজিয়াত এনেধৰণৰ কাৰ্য দুৰ্ভাগ্যজনক। দেশৰ উপৰাষ্ট্ৰপতিগৰাকীয়েও ক'লে তেওঁক ইটিকিং কৰাটো তেওঁ গ্ৰহণ কৰিব, কিন্তু তেওঁৰ আসনখনক বা দেশৰ কৃষকসকলক বা যিটো জনগোষ্ঠীক তেওঁ প্ৰতিনিধিত্ব কৰে সেই জনগোষ্ঠীটোক অসন্মান কৰাটো তেওঁ কেতিয়াও গ্ৰহণ নকৰে। কল্যাণ বন্দ্যোপাধ্যায় স্পষ্টীকৰণ দি উল্লেখ কৰিলে তেওঁ কাকো উদ্দেশ্য প্ৰণোদিতভাৱে আঘাত কৰা নাই। তেওঁ এজন উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা আৰু জগদীপ ধনকৰো এজন অধিবক্তা, গতিকে যিহেতু দুয়োগৰাকী একেটা পেছাৰে, গতিকে এগৰাকীয়ে আনগৰাকীক ইটিকিং কৰা প্ৰশ্নই নুঠে। সদনৰ চৌহদত মক পাৰ্লিয়ামেণ্ট অনুষ্ঠিত হৈছিল আৰু সেই মক পাৰ্লিয়ামেণ্টৰ অংশবিশেষ আছিল তেওঁৰ এই কাৰ্য। ইয়াৰ সমান্তৰালকৈ আজি পৰিলক্ষিত হ'ল বিজেপিৰ মহিলা সাংসদসকলে কল্যাণ বন্দ্যোপাধ্যায়ৰ এই কাৰ্যত প্ৰতিবাদ সাব্যস্ত কৰাৰ। অনাগত সময়ত বিৰোধীৰ এই সাংসদজনৰ এই কাৰ্যক ৰাইজে কেনেদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। দেশৰ উপৰাষ্ট্ৰপতি তথা ৰাজ্যসভাৰ অধ্যক্ষ জগদীপ ধনকৰক ইটিকিং কৰাৰ কাৰ্য সহজভাৱে ল'ব পৰা নাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মঙ্গলবাৰে তৃণমূল কংগ্ৰেছৰ সাংসদ সদস্য কল্যাণ বন্দ্যোপাধ্যায়ে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ গৈ সংসদৰ মজিয়াত, সংসদৰ চৌহদত জগদীপ ধনকৰক তুচ্ছতাচিল্য কৰা পৰিলক্ষিত হ'ল। জগদীপ ধনকৰৰ যি কথনশৈলী, সেই কথনশৈলীৰ মিমিক্ৰি কৰা পৰিলক্ষিত হ'ল আৰু তেওঁৰ সন্মুখত ৰখি আন এগৰাকী সাংসদ কংগ্ৰেছৰ ৰাহুল গান্ধী তেওঁ কল্যাণ বন্দ্যোপাধ্যায়ৰ এই কাৰ্যক ভিডিঅ' ৰেকৰ্ডিং কৰা পৰিলক্ষিত হৈছিল। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জগদীপ ধনকৰৰ সৈতে টেলিফোন যোগে বাৰ্তালাপত লিপ্ত হ'ল আৰু সমগ্ৰ ঘটনাক্ৰমক দুৰ্ভাগ্যজনক আখ্যা দিলে। তেওঁ ক'লে তেওঁ যোৱা 20 বছৰ ধৰি এনেধৰণৰ তুচ্ছতাচিল্যৰ সন্মুখীন হৈ আছে, এনেধৰণৰ ইটিকিঙৰ সন্মুখীন হৈ আহিছে, কিন্তু সংসদৰ মজিয়াত, পবিত্ৰ সংসদৰ মজিয়াত এনেধৰণৰ কাৰ্য দুৰ্ভাগ্যজনক। দেশৰ উপৰাষ্ট্ৰপতিগৰাকীয়েও ক'লে তেওঁক ইটিকিং কৰাটো তেওঁ গ্ৰহণ কৰিব, কিন্তু তেওঁৰ আসনখনক বা দেশৰ কৃষকসকলক বা যিটো জনগোষ্ঠীক তেওঁ প্ৰতিনিধিত্ব কৰে সেই জনগোষ্ঠীটোক অসন্মান কৰাটো তেওঁ কেতিয়াও গ্ৰহণ নকৰে। কল্যাণ বন্দ্যোপাধ্যায় স্পষ্টীকৰণ দি উল্লেখ কৰিলে তেওঁ কাকো উদ্দেশ্য প্ৰণোদিতভাৱে আঘাত কৰা নাই। তেওঁ এজন উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা আৰু জগদীপ ধনকৰো এজন অধিবক্তা, গতিকে যিহেতু দুয়োগৰাকী একেটা পেছাৰে, গতিকে এগৰাকীয়ে আনগৰাকীক ইটিকিং কৰা প্ৰশ্নই নুঠে। সদনৰ চৌহদত মক পাৰ্লিয়ামেণ্ট অনুষ্ঠিত হৈছিল আৰু সেই মক পাৰ্লিয়ামেণ্টৰ অংশবিশেষ আছিল তেওঁৰ এই কাৰ্য। ইয়াৰ সমান্তৰালকৈ আজি পৰিলক্ষিত হ'ল বিজেপিৰ মহিলা সাংসদসকলে কল্যাণ বন্দ্যোপাধ্যায়ৰ এই কাৰ্যত প্ৰতিবাদ সাব্যস্ত কৰাৰ। অনাগত সময়ত বিৰোধীৰ এই সাংসদজনৰ এই কাৰ্যক ৰাইজে কেনেদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। Sir, no, be. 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 S